নমস্কাৰ ইয়াৰ আগৰ ভিডিঅ'ত আমি শিকি আহিছিলো বিভিন্ন মডেল ভাৰ্ব আমি বিভিন্ন বাক্যত কেনে ধৰণে ব্যৱহাৰ কৰো আমি বিভিন্ন মডেল ভাৰ্বৰ লগত জানে আমি ক'ব পাৰো যে শুড হেভ উড হেভ কুড হেভ এনে ধৰণে বিভিন্ন ধৰণে ব্যৱহাৰ কৰিবলৈ শিকি আহিছিলো আমি এই ষ্ট্ৰাকচাৰবোৰ মনত ৰাখিব নোৱাৰো আমি কিয় মনত ৰাখিব নোৱাৰো আজি আপোনালোকৰ বাবে লৈ আহিছো এটা ইজি ট্ৰিক যিটো ট্ৰিকৰ সহায়ত আপোনালোকে কোনটো বাক্যত উড হেভ ইউজ কৰিব কোনটো বাক্যত কুড হেভ ইউজ কৰিব লাগিব বা কোনটো বাক্যত শুড হেভ ইউজ কৰিব কোনটো বাক্যত মে হেভ ইউজ কৰিব এই সকলোখিনি জানিব পাৰিব গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব শেষলৈকে চালে আপোনালোকে ডেফিনেটলি গম পাব আমি কোনবোৰ বাক্যত মে হেভ ইউজ কৰিম কোনটো বাক্যত কুড হেভ ইউজ কৰিম কোনটো বাক্যত উড হেভ ইউজ কৰিম বা উড হেভ হেড ইউজ কৰিম এই সকলোখিনি জানিব পাৰিব সো আশা কৰো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক আৰু শ্বেয়াৰ কৰি যাবলৈ সমলি নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ বিভিন্ন টপিক আপোনালোকে এই চেনেলটোৰ জৰিয়তে পাই থাকিব সো আহক এটা ভিডিঅ'টো আৰম্ভ কৰো এতিয়া কথা হল আমি যেতিয়া কোনো এজন ব্যক্তিক এনে ধৰণৰ এটা বাক্য ক'বলগীয়া হয় যেটো বাক্যত আমি মে হেভ উড হেভ কুড হেভ ইউজ কৰিব লগা হয় আমি সেই মুহূৰ্তত ভাবিব লগা হয় আমি কোনটো ষ্ট্ৰাকচাৰ ফলো কৰিম আমি কোনটো ষ্ট্ৰাকচাৰৰ মতে বাক্যটো কম তেনেকুৱা ক্ষেত্ৰত আমি বিভিন্ন সমস্যাৰ সন্মুখীন হওঁ এই সমস্যাখিনি দূৰ কৰিবৰ বাবে আজি এই ট্ৰিকটো আপোনালোকৰ বাবে খুব উপযোগী হ'ব সো মই বিশেষ এক্সাম্পল লোৱা নাই দুটা বা তিনিটা এক্সাম্পল লৈ আপোনালোকক বুজাই দিবলৈ যত্ন কৰিছো যাতে আপোনালোকে সহজে বুজি পায় সো মই বোৰ্ডত এটা সেন্টেন্স লৈছো সেন্টেন্সটো চাওক হি তাৰ পিছত মই লিখিছো মডেল ভাৰ্ব তাৰ পিছত লিখিছো হেভ এ কাৰ চাওক এই বাক্যটো চাওক হি মডেল ভাৰ্ব হেভ এ কাৰ এই বাক্যটোত আপুনি যিকোনো এটা মডেল ভাৰ্ব ইউজ কৰিব পাৰে আপুনি যিকোনো মডেল ভাৰ্ব ইউজ কৰক এতিয়া কথা হল আমি যিকোনো মডেল ভাৰ্ব ইউজ কৰি এই বাক্যটো কমপ্লিট কৰিব পাৰো নো প্ৰবলেম সো এতিয়া আমি জানিব লাগিব যিকোনো এটা মডেল ভাৰ্ব ইউজ কৰোতে তাৰ মিনিংটো কি হ'ব বাকি ষ্ট্ৰাকচাৰ যিকোনো মডেল ভাৰ্বৰ লগত একে থাকে আপোনালোকে মনত ৰাখি লব প্ৰত্যেকটো মডেল ভাৰ্বৰ লগত ষ্ট্ৰাকচাৰ একে থাকে জাস্ট মিনিংটোত অকমান ডিফাৰেন্স আহে সো আমি সেই ডিফাৰেন্স কোন জানিব লাগে ষ্ট্ৰাকচাৰ সবতে সেম মিনিংত ডিফাৰেন্স আছে সো এটা চাওক এই মডেল ভাৰ্বৰ ঠাইত মই যদি ধৰি লও কুড মই ধৰি ললো কুড সো তেতিয়া আমাৰ বাক্যটো কি হ'ব হি কুড হেভ এ কাৰ হি কুড হেভ এ কাৰ প্ৰেজেন্টত কৈছে হি কুড হেভ এ কাৰ তাৰ এখন গাড়ী থাকিব পাৰে তাৰ এখন গাড়ী থাকিব পাৰে যদি আমি এই কুডটো চেঞ্জ কৰি আমি কওঁ উড সব ষ্ট্ৰাকচাৰ সব একে থাকিব মাত্ৰ মিনিংত অলপ ডিফাৰেন্স আহিব সো ষ্ট্ৰাকচাৰ আপোনালোকে বেলেগে মুখস্থ কৰিবলগীয়া দৰকাৰ নহয় আপোনালোকে জাস্ট ডিফাৰেন্স কোন বুজিব লাগে সো বাক্যটো কি কৈছে হি উড হেভ এ কাৰ হি উড হেভ এ কাৰ মানে তাৰ এখন গাড়ী থাকিলেহেঁতেন তাৰ এখন গাড়ী থাকিলেহেঁতেন হি উড হেভ এ কাৰ তাৰ এখন গাড়ী থাকিলেহেঁতেন আমি প্ৰেজেন্টত এনে ধৰণে ক'ব পাৰো সো এটা চাওক মই যদি কওঁ হি শুড হেভ এ কাৰ সো এই বাক্যটো চাওক হি শুড হেভ এ কাৰ মানে তাৰ এখন গাড়ী থকা উচিত শুড হেভ মানে থকা সো হি শুড হেভ এ কাৰ আমি মিনিংটোহে জানিব লাগে সো ইয়াত আপুনি ক'ব পাৰে হি মে হেভ এ কাৰ তাৰ এখন গাড়ী আছে চাগে হি মে হেভ এ কাৰ বা আপুনি যদি কয় হি মাষ্ট হেভ এ কাৰ তাৰ এখন গাড়ী থাকিবই লাগিব বা আপোনালোকে ইয়াত ইউ ইউজ কৰিব পাৰে ইউ ব্যৱহাৰ কৰি আপোনালোকে ক'ব পাৰে ইউ মাষ্ট হেভ এ কাৰ তোমাৰ এখন গাড়ী থাকিবই লাগিব ইউ কুড হেভ এ কাৰ তোমাৰ এখন গাড়ী থাকিব পাৰে ইউ উড হেভ এ কাৰ তোমাৰ এখন গাড়ী থাকিলেহেঁতেন ইউ শুড হেভ এ কাৰ তোমাৰ এখন গাড়ী থকা উচিত ইউ মে হেভ এ কাৰ তোমাৰ এখন গাড়ী আছে চাগে ইউ মাষ্ট হেভ এ কাৰ তোমাৰ এখন গাড়ী থাকিবই লাগিব এনে ধৰণে আমি ষ্ট্ৰাকচাৰটো কথা আমি চিন্তা কৰিব নালাগে আমি মিনিংখিনিৰ কথা চিন্তা কৰিব লাগে আমি কোনটো মডেল ভাৰ্ব ইউজ কৰিলে কোনটো মিনিং প্ৰকাশ কৰিব তাক আমি জানিব লাগে বাকি ষ্ট্ৰাকচাৰ একে থাকে সো এটা নেক্সট এটা এক্সাম্পল চাওঁ এটা চাওক কিছুমান বাক্যত আমি মডেল ভাৰ্বৰ পিছত হেভ ইউজ কৰো আৰু তাৰ পাছত ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰো মডেল ভাৰ্বৰ পিছত আমি হেভ ইউজ কৰো চাওক এই সেন্টেন্সটো চাওক মই লিখিছো যে হি মডেল ভাৰ্ব হেভ তাৰ পিছত আমি ভাৰ্বৰ থাৰ্ড ফৰ্ম এই মেটটো ইউজ কৰিছো সো ভাৰ্বৰ থাৰ্ড ফৰ্ম মেট ইউজ কৰিছো সো মডেল ভাৰ্বৰ পিছত আমি হেভ ইউজ কৰি ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰো এতিয়া কথা হল এই বাক্যটোত আপুনি যেটো মডেল ভাৰ্বৰ স্থান দেখিছে এই মডেল ভাৰ্বৰ স্থানত আপুনি যিকোনো মডেল ভাৰ্ব ইউজ কৰিব পাৰে মাত্ৰ আপুনি সেই মডেল ভাৰ্বটোৰ অৰ্থটো জানিব লাগে সো মই এক্সাম্পল হিচাপে ইয়াত ক'ব পাৰো যে হি কুড মই কলো হি কুড মেট ইউ হি কুড হেভ মেট ইউ হি তোমাক লগ কৰিব পাৰিলেহেঁতেন সো এটা কুড মানে এবিলিটি বুজাই সো আমি কৈছো যে হি কুড হেভ মেট ইউ হি তোমাক লগ কৰিব পাৰিলেহেঁতেন সো এটা চাওক আমি যদি এই কুডৰ ঠাইত উড কৰি দিওঁ মই যদি ধৰক উড কৰি দিলো মই উড হেভ কলো হি would have met you. He would have met you. তেওঁ তোমাক লগ কৰিলেহেঁতেন
তেওঁ তোমাক লগ কৰিলেহেঁতেন সো এনেকুৱা ক্ষেত্ৰত ধৰক যদি হি আহিলেহেঁতেন if he had come he would have met you if he had come he would have met you আমি এনে ধৰণে ক'ব পাৰোঁ সো হি তোমাক লগ কৰিলেহেঁতেন এতিয়া চাওক এই উডৰ ফলত ঠাইত যদি আমি should ইউজ কৰোঁ যদি আমি এই মডেল ভাৰ্বটোৰ ঠাইত আমি should ইউজ কৰোঁ তেতিয়া অৰ্থটো কেনেকৈ হ'ব he should have met you he should have met you হি তোমাক লগ কৰা উচিত আছিলে এটা চাওক এই যেতিয়া আমি should ইউজ কৰোঁ তেতিয়া উচিত বুজায় সো উচিত বুজোৱাৰ লগে লগে আমি ক'ম যে he should have met you হি তোমাক লগ কৰা উচিত আছিলে সো এনে ধৰণে আমি মডেল ভাৰ্ব চেঞ্জ কৰিব পাৰোঁ বা আমি ক'ব পাৰোঁ মে ক'ব পাৰোঁ আমি he may have met you he may have met you হি তোমাক লগ কৰিলে চাগে হি তোমাক লগ কৰিলে চাগে আমি সম্ভাৱনাৰ ক্ষেত্ৰত কৈছো অতীতৰ সম্ভাৱনা তেওঁ তোমাক লগ কৰিলে চাগে he may have met you তেওঁ তোমাক লগ কৰিলে চাগে যদি আমি must ইউজ কৰোঁ তেতিয়া আমি ক'ব পাৰোঁ যে he must have met you he must have met you তেওঁ তোমাক লগ কৰিবই লাগিছিল তেওঁ তোমাক লগ কৰিবই লাগিছিল এনেকুৱা ক্ষেত্ৰত আমি must have ইউজ কৰোঁ মই ইয়াৰ আগৰ ভিডিঅ'টোত কৈ আছিলোঁ যে you should go to your school you should go to your school তুমি স্কুললৈ যোৱা উচিত আমি যদি must ইউজ কৰোঁ আমি কেনে ধৰণে কওঁ you must go to your school you must go to your school যদি আমি কওঁ তুমি স্কুললৈ যাবই লাগিছিল you must have gone to your school ঠিক তেনে ধৰণে আমি এই বাক্যটো ক'ব পাৰোঁ he must have met you হি তোমাক লগ কৰিবই লাগিছিল এনে ধৰণে আমি মডেল ভাৰ্ব চেঞ্জ কৰি বাক্যবোৰৰ অৰ্থ পৰিৱৰ্তন কৰিব পাৰোঁ ষ্ট্ৰাকচাৰ পৰিৱৰ্তন কৰিব নোৱাৰো নেক্সট আমি মডেল ভাৰ্বৰ লগত আমি have had ইউজ কৰোঁ মই আন্ডাৰলাইন কৰি দিছোঁ মডেল ভাৰ্বৰ পিছত have had ইউজ কৰোঁ তাৰ পিছত a car এটা অবজেক্ট ইউজ কৰোঁ সো এই বাক্যটো চাওক she মডেল ভাৰ্ব have had a car তাই এখন গাড়ী আছিলে এতিয়া আপোনাৰ ওপৰত ডিপেন্ড কৰিব আপুনি অৰ্থটো কেনে ধৰণে প্ৰকাশ কৰিব বিচাৰে এই have had means অতীতত থকাৰ কথা ক'ব যেতিয়া আপুনি কোনো এটা মডেল ভাৰ্বৰ পিছত have had ৰ পিছত এটা অবজেক্ট ইউজ কৰিব সেই বাক্যটোৱে সদায় অতীতত কোনো এটা বস্তু থকাৰ কথা ক'ব সো এটা চাওক এই বাক্যটো যদি মই could ইউজ কৰোঁ তেতিয়া কেনে ধৰণে হ'ব মই যদি বাক্যটো কওঁ she could have a car মই এই হেডটো নাই বুলি ধৰিছোঁ she could have a car তাই এখন গাড়ী থাকিব পাৰে তাই এখন গাড়ী থাকিব পাৰে আপুনি নিশ্চিত নহয় আপুনি সম্ভাৱনা ব্যক্ত কৰিছে সো তেনেকুৱা ক্ষেত্ৰত আপুনি কৈছে she could have a car এতিয়া চাওক আপুনি ধৰি লওক 2 বছৰৰ আগৰ কথা এটা কৈছে তাই 2 বছৰৰ আগত এখন গাড়ী আছিলে চাগে সো তেনেকুৱা ক্ষেত্ৰত আমি ক'ব পাৰোঁ she could have had a car she could have had a car তাই অতীতত এখন গাড়ী থাকিব পাৰে এনেকুৱা অৰ্থত আমি she could have had আমি ক'ব পাৰোঁ এতিয়া চাওক যদি আপুনি বাক্যটো ক'ব বিচাৰে যে she would have had a car she would have a car she would have a car মানে তাই এখন গাড়ী থাকিলেহেঁতেন প্ৰেজেন্টত কৈছো তাই এখন গাড়ী থাকিলেহেঁতেন তাই যদি কাম কৰি থাকিলেহেঁতেন তাই বৰ্তমান এখন গাড়ী থাকিলেহেঁতেন সো এতিয়া চাওক মই যদি কওঁ তাই অতীতত এখন গাড়ী থাকিলেহেঁতেন she would have had a car she would have had a car তাই অতীতত এখন গাড়ী থাকিলেহেঁতেন ঠিক তেনে ধৰণে আপুনি ক'ব পাৰে যে she should have had a car she should have had a car তাই এখন গাড়ী থকা উচিত আছিলে you should have had a car তোমাৰ এখন গাড়ী থকা উচিত আছিলে ধৰক আপুনি যোৱাকালি এটা এক্সাম দিব গ'ল আপুনি পেন নিনিলে এই এক্সাম্পলটো মই আগৰ ভিডিঅ'টো দিছিলোঁ সুদৰ ভিডিঅ'টো সো আপুনি পেনটো নিনিলে সো আপুনি ঘৰলৈ উভতি অহাৰ পিছত আপোনাৰ মা বা দেউতাই কৈছে যে তোমাৰ পকেটত এটা পেন থকা উচিত আছিলে you should have had a pen in your pocket you should have had a pen in your pocket তোমাৰ পকেটত এটা পেন থকা উচিত আছিলে এই বাক্যটোত কৈছে যে she should have had a car তাই এখন গাড়ী থকা উচিত আছিলে সো এনে ধৰণে আমি বিভিন্ন বাক্যৰ লগত বিভিন্ন মডেল ভাৰ্ব ইউজ কৰিব পাৰোঁ জাস্ট আমি মডেল ভাৰ্বৰ অৰ্থটো কি হয় তাৰ বিষয়ে জানিব লাগে এনে ধৰণে আপোনালোকে বিভিন্ন বাক্য ঘৰতে বনাই প্ৰেক্টিস কৰিবলৈ আৰম্ভ কৰক আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা নিশ্চয় জানিব পাৰিলে আমি বিভিন্ন মডেল ভাৰ্ববোৰ কেনে ধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰোঁ যদি ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাব আপোনালোকে এই ভিডিঅ'টোৰ পৰা কি নতুন টপিক শিকিব পাৰিলে চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিঅ' ৰেগুলাৰ আনি থাকো Thank you for watching this video.